কোনো রাজনৈতিক দলেই কোনো জাতিৰ সংখ্যা নিৰূপণ কৰিব নোৱাৰে। তেনে ক্ষেত্ৰত কংগ্ৰেছ দলৰ পৰা যদি চৰকাৰত থাকে তেতিয়া বিচাৰিলে বেলেগ কথা, কংগ্ৰেছ দল বা যিকোনো বিৰোধী দলৰ ক্ষেত্ৰত কোনো জাতিৰ সংখ্যা বিচৰা, কোন অসমীয়া হয় নহয় তাক জানিবলৈ বিচৰাটো মই ভাবোঁ ৰাজনৈতিক ধূৰ্তামিৰ বাহিৰে আন একো নহয়। কংগ্ৰেছে কাৰোবাক অসমীয়া বুলি ক'লেই অসমীয়া হৈ নাযায়, যিদৰে বিজেপিয়ে কাৰোবাক বাংলাদেশী বুলি ক'লেই বাংলাদেশী হৈ নাযায়। ককা নীলমণি ফুকন, বাগ্মী বৰ নীলমণি ফুকন, হোমেন বৰগোহাঁই, নগেন শইকীয়া, অতুল চন্দ্ৰ হাজৰিকা, এই বৰেণ্য ব্যক্তিসকলে চৰ চাপৰিৰ সমাজক, হিন্দু মুছলমান সকলোকে অসমীয়াৰ স্বীকৃতি দি আহিছে। তেনে ক্ষেত্ৰত কাৰণ মই ভাবোঁ যে বাগ্মী বৰ, নীলমণি ফুকন, হোমেন বৰগোহাঁই, নগেন শইকীয়া, অতুল চন্দ্ৰ হাজৰিকাৰ দৰে বৰেণ্য ব্যক্তিসকলে যে স্বীকৃতি দি গ'ল, তাৰপিছত ৰাজনৈতিক দলৰ পৰা স্বীকৃতি বিচৰাটো এটা বাতুলতাৰ বাহিৰে আন একো নহয়। মই নিজক গৰ্বিত অসমীয়া বুলি ভাবোঁ, কোনোবাই মোক অসমীয়া বুলি কয় নকয় সেইটো মোৰ কাৰণে কোনো বিষয় নহয়, কাৰণ মই অসমীয়া, জীৱনে মৰণে অসমীয়া, মোৰ চিন্তাত, মোৰ শয়নত, মোৰ সপোনত মই অসমীয়া। সেই ক্ষেত্ৰত কোনে মোক চাৰ্টিফিকেট দিলে, কোনে চাৰ্টিফিকেট নিদিলে এইটো মোৰ কাৰণে কোনো বিষয় নহয়। আৰু মই ভাবোঁ যিসকলে নিজক অসমীয়া বুলি ভাবে তেওঁলোকৰ কাৰণেও এইটো বিষয় হ'ব নালাগে। অসমীয়া সমাজ এটা প্ৰক্ৰিয়াৰ মাজেৰে গঢ়ি উঠিছে, চাউলুং চুকাফাৰ দিনত যি প্ৰক্ৰিয়া আৰম্ভ হৈছিলে, মহাপুৰুষ শংকৰদেৱে যি প্ৰক্ৰিয়া আৰম্ভ কৰিছিলে আৰু তাৰ পৰৱৰ্তী কালত সেই প্ৰক্ৰিয়া মই ভাবোঁ যে এতিয়াও অব্যাহত আছে। অসম চুক্তিৰ অসমীয়াৰ কথা সুকীয়া অসমীয়াৰ কথা, কাৰণ তাত ৰাজনীতি কিছু হ'লেও জড়িত হৈ আছে, কিন্তু অসমীয়া কোনোবাই সংৰক্ষণ বিচাৰে নিবিচাৰে সেইটো বেলেগ কথা, কিন্তু কোনোবাই যদি মনে প্ৰাণে অসমীয়া হয় সেইটো আনে বাধা দিব নোৱাৰে। আজি জাৰ্মান এজন আহিও অসমীয়া হ'ব পাৰে, আমেৰিকান এজন আহিও অসমীয়া হ'ব পাৰে যদি নিজক অসমীয়া বুলি ভাবে। ঠিক একেদৰে আমাৰ চৰ চাপৰিয়ে হওক, চাহ জনজাতিয়ে হওক বা অন্য জনগোষ্ঠীয়ে হওক, অসমীয়া জাতি গঠনৰ প্ৰক্ৰিয়াৰ সৈতে সকলো জিন গৈছে। আৰু হয়, একাংশ চক্ৰান্তকাৰী আছে, ষড়যন্ত্ৰকাৰী আছে, তেওঁলোকে বহুতেই বহুতকে অসমীয়া বুলি মানিব নোখোজে। আৰু কিছুমান মানুহ সংশ্লিষ্ট জনগোষ্ঠীসমূহতো আছে যিসকলে বিচ্ছিন্নতাৰ দ্বীপ বনাব খোজে। আমি এই বিচ্ছিন্নতাৰ দ্বীপ বনোৱাৰ বিৰোধী, আমি কোনো জনগোষ্ঠীক অথাই সাগৰত পেলোৱাৰ বিৰোধী। আমি বিচাৰোঁ এখন সমন্বয়ৰ অসম, যি অসমত সকলোৱে সম অধিকাৰেৰে জীয়াই থাকিব পাৰে, য'ত কোনো বিচ্ছিন্নতাৰ দ্বীপ সৃষ্টি নহয়।